গুৱাহাটী মহানগৰীত এজাক মুখলধাৰ বৰষুণে পুনৰ সৃষ্টি কৰিলে কৃত্ৰিম বানৰ। এই দৃশ্য সদা ব্যস্ত ছয় মাইল অঞ্চলত। এই কৃত্ৰিম বানৰ ফলত ছয় মাইল উৰণীয়া সেতুৰ তলত সৃষ্টি হ'ল এক বৃহৎ যানজঁটৰ। কৃত্ৰিম বানৰ ফলত প্ৰত্যেকবাৰৰ দৰে এইবাৰ গুৱাহাটী মহানগৰী ৰাইজে ভুগিবলগীয়া হৈছে যমৰ যাতনা। এই ক্ষেত্ৰত উন্নয়নৰ জয়গান গোৱা সোণোৱাল চৰকাৰে কি ব্যৱস্থা লয় সেয়াহে লক্ষণীয় হ'ব। ছয় মাইলৰ পৰা চেণ্ডেল ডিজিটেল ৰিপৰ্ট গুৱাহাটী।